নমস্কাৰ বন্ধুসকল যি মোহাম্মদ দেখিছে যে এটো আহোজা কোম্পানীৰ 500 বুষ্টাৰ এম্প্লিফায়াৰ এটো এম্প্লিফায়াৰৰ ৰিপেয়াৰিং কৰাৰ কাৰণে আহিছিল সো ইয়াৰ প্ৰবলেমটো হ'ল যে লাইনো পাই মানে সিগন্যাল লাইট জ্বলি আছে তথাপি সাউন্ড অহা নাই মানে এম্প্লিফায়াৰটো অন হৈ আছে কিন্তু কোনো ধৰণৰ সাউন্ড নাই আৰু প্ৰায় ভোল্টেজ চেক কৰিছিলো মই এটো নাই মানে ভোল্টেজটো প্ৰায় ঠিকই আছে অকচন ইয়াক আমি কেনেকৈ বাৰু ৰিপেয়াৰ কৰে সব লাইন পাই আছে কিন্তু কোনো সাউন্ড নাই আৰু ইয়াৰ ব্লুটুথৰ পৰা মই ইয়াক অডিও দিছে আইছিলো কোনো ধৰণৰ কোনো সাউন্ড ওলোৱা নাই হে ইয়াক কেনেকৈ ইয়াক ৰিপেয়াৰিং কৰিব পাৰি বা ইয়াক সহজে বেছি টেষ্ট নকৰাকৈ জাস্ট কেটামান ভোল্টেজ চাই যে কেনেকৈ সলভ কৰিব পাৰি হেতু দেখাই আছো আজি এই ভিডিওটোৰ মাজৰে সক প্ৰথমে আমনে এই ড্ৰাইভাৰ বোৰ্ডখনত দেখাত কোনো ধৰণৰ জ্বলাও নাই জ্বলিলেতো বেয়া হ'ব পাৰে তথাপি সক প্ৰথম ভোল্টেজ চাব লাগিব যে ড্ৰাইভাৰ বোৰ্ডখন ভোল্টেজ আহিছে কি নাই আৰু প্ৰথম চাইছো ব্ৰিজ এক্টিফায়াৰত যেটো ভোল্টেজ ইয়াতে আহি আছে মানে ভোল্টেজ কাম কৰি আছে আৰু ব্ৰিজ এক্টিফায়াৰ কাম কৰি আছে এখানে ইন্ডিকেটৰ লাইটটো জ্বলি আছে আৰু ড্ৰাইভাৰ বোৰ্ডৰ কাৰণে যেটো ভোল্টেজ 24 ভোল্ট এর 22 ভোল্ট আহি আছে মই সিরিজত লগাই থোৱা আছে এই কাৰণে 2 ভোল্ট কম আহি আছে আৰু ইয়াতে ড্ৰাইভাৰ বোৰ্ডখনতো ভোল্টেজ সব আহিছে 38 ভোল্টেজ আহি আছে সব ইয়াৰে যেটো 18 ভোল্ট ৰেগুলেট হৈ আহে এটো আহি আছে আৰু প্ৰিসেটত থৈ দি বাইপাস ভোল্টেজটো পাৰ হৈছে আৰু যেটো 1 কে ৰেজিস্ট্যান্সৰ এটো হলে 1 পইণ্ট দুটাতে সমান ভোল্ট আছে 1 ভোল্ট আৰু মানে এখিনিও কাম কৰিছে মানে এই কম্পোনেন্ট কেটাও কাম কৰি আছে সব এই 18 ভোল্টটো এই ৰেজিস্ট্যান্সৰ থৈ দি প্ৰি এম্প্লিফায়াৰত গুচি যায় যেটো ট্ৰানজিস্টৰ আছে আৰু এটো হলে ভোল্টেজ নাই মানে এই ৰেজিস্ট্যান্সটো বেয়া আছে এই ৰেজিস্ট্যান্সৰ ভ্যালু 1 পইণ্ট আপোনালোকে চাই ক্যামেৰাত ভালকে মানে দেখা পোৱা নাই এটো 1.2 কে আছে আমি 1 কে লগালেও হ'ব বা 2 কে লগালেও হয় এটো প্ৰি এম্প্লিফায়াৰৰ সাপ্লাই ভোল্টেজ তো ম্যাক্সিমাম জীবন 1000 ওয়াটৰ এম্প্লিফায়াৰ 500 ওয়াটৰ এম্প্লিফায়াৰ যদি আপোনাৰ অন হয় অডিও নাহে এনেকুৱা ধৰণৰ দুই এটা ৰেজিস্ট্যান্সে বেয়া হয় বেলেগ বেয়া নহয় যদি আউটপুট ট্ৰানজিস্টৰ শৰ্ট হয় তেতিয়া হলে তো আমাৰ ৰেজিস্ট্যান্সও জ্বলি যাব বা ড্ৰাইভাৰ ট্ৰানজিস্টৰ জ্বলি যাব সো এই ৰেজিস্ট্যান্সটো কোনো কন্ডাক্টিভিটি নাই বা কোনো ৰেজিস্ট্যান্সৰ অনটো শো কৰা নাই এই ৰেজিস্ট্যান্সটো আমি হলাই দিও ইয়াৰ হলনি আমি 1 কে লগাই দিও সবকটা ব্রাউন ব্ল্যাক রেড কালার আছে কালার কোড 1 কে রেজিস্ট্যান্স তো লগাই দিছো সব মই হলাউতে মেশিনটো অফ কৰি ৰাখিছিলো সব অন কৰি দিছো সব অটোমেটিক ভলিউম যেনেকৈ আছে এনেকৈ আছিল ভলিউম আহি গৈছে সিগন্যাল অৰ্থাৎ ৰেজিস্ট্যান্সটো বেয়া কাৰণে হয় যদি হে ভিডিওটো ভাল লাগিছে তেতিয়া লাইক কৰি দিব আৰু শেয়াৰ কৰিব আৰু যদি তো চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব